মই পাগলি নহয়, মই ধৰ্ষিতা। বন্ধ কৰ তহঁতৰ পূজা অৰ্চনা, তহঁত মানৱ নহয় দানৱ হয়। এয়া মাটিৰে নিৰ্মিত মা দুৰ্গাৰ মূৰ্তি সাজি কপালত দীঘলকৈ ৰঙা ফুট লৈ মংগলাৰ্থে মূৰ দুৱাই প্ৰাৰ্থনা কৰিছ, আৰু তেজ মঙহৰ দুৰ্গাক ধৰ্ষণ কৰি হত্যা কৰি নিজান ঠাইত পেলাই দিছ। ঐ আঁতৰ হতহতীয়াৰ পৰা, দেৱী দুৰ্গাও যদি আজি তেজ মঙহৰ সৈতে তহঁতৰ সন্মুখত অকলশৰে প্ৰকট হয়, তেনেহ'লে তেওঁ হয়তো তহঁতৰ দৰে মানৱৰূপী দানৱৰ হাতৰ পৰা সাৰি নগ'লে হয়। এজনী ছোৱালীৰ মুখত এনেকুৱা কথা শুনি পূজা মণ্ডপত তাইক পাগলী বুলি খেদি আহিল। সৰু ল'ৰা ছোৱালীবোৰে ভয়ত মাকৰ বুকুৰ মাজত সোমাই গৈছিল। তাকে দেখি তাই আকৌ চিঞৰি উঠিছে, মোক তহঁতে পাগলী বুলি ভাবিছ নহয়, মোক দেখি শংকা হৈছে নহয়। পাগলী নহয়, ধৰ্ষিতা মই। হয় ঠিকেই শুনিছে, মই পাগলী নহয় ধৰ্ষিতাহে, ধৰ্ষণ হৈছিল মোৰ লগত, কিন্তু কিয়? মইতো দুভাগ ৰাতি বিলাতী ফুৰাৰ নিচাত মাতাল হৈ বাৰৰ পৰা ওলাই যোৱা নাছিলো, মইতো চুটি কাপোৰো পিন্ধা নাছিলো, মই দেখোন মোৰ গোটেই শৰীৰ ঢাকি বগা চুৰিদাৰ এযোৰ পিন্ধিছিলো, আৰু মোৰ উদং বুকু ঢাকি দুপাত্তাখনো মেৰিয়াই লৈছিলো। তেনেহ'লে মোৰ ভুল ক'ত আছিল? কথাবোৰ কৈ কৈ তাই উচুপি উঠিল। কোনোবাই তাইলৈ ঘৃণাৰ চকুৰে চাইছে, কোনোবাৰ আকৌ পুতৌ উপজিছে। পূজা মণ্ডপত সকলোৰে কৌতূহল বাঢ়িছে, কোন হয় এই ছোৱালীজনী? তাৰ মাজতে কোনোবাই কৈছে, এই পাগলীজনীক ইয়াৰ পৰা খেদি পঠিওৱা। দুজনমানে তাইৰ হাতত ধৰি উলিয়াই দিবলৈ আগবাঢ়ি আহিছে। তাইৰ হাতত ধৰাৰ লগে লগেই হিংস্ৰ বাঘিনীজনীৰ দৰে গৰজি উঠিছে, মোৰ গাত হাত দিবলৈ সাহস ক'ত পালি তহঁতে? তাই এক মুহূৰ্ততে দেৱীমাৰ ত্ৰিশূল হাতত লৈ আকৌ চিঞৰি উঠিল, আহ আজি মই তহঁতক তাণ্ডৱ দেখুৱাম। তৎক্ষণাত হাহাকাৰ লাগি গ'ল। তাই যেন একেবাৰে মা দুৰ্গাৰ ৰূপ ধাৰণ কৰিলে। তাইৰ সেই ৰূপ দেখি সকলোৱে যেন অলপ সময়ৰ বাবে স্তব্ধ হৈ পৰিছে। কি কৰিব, কেনেকৈ তাইক শান্ত কৰিব, তাৰ উপায় যেন কোনোৱে ভাবি পোৱা নাই। কিন্তু হঠাৎ এজন তাইৰ দেউতাৰ বয়সৰ মানুহে মৰমেৰে ক'লে, মাজনী তুমি অলপ শান্ত হোৱাচোন, তোমাৰ ক্ষোভৰ আঁৰত নিশ্চয় কিবা ৰহস্য আছে, মোক কোৱা তুমি, মই তোমাক সহায় কৰিম। মোৰ ছোৱালীক মই ন্যায় দিব নোৱাৰিলো, কিন্তু তোমাক মই ন্যায় দিম। মানুহজনৰ কথা শুনি তাই নিমিষতে শান্ত হৈ পৰিল। আৱেগিক দৃষ্টিৰে তাই মানুহজনলৈ চাই ক'লে, আকৌ এবাৰ মাতকচোন মোক মাজনী বুলি। মই পাহৰিয়ে গৈছিলোঁ, মই দেউতাৰ বাবে মেডিচিন নিব আহিছিলোঁ, তেওঁ জীৱন মৃত্যুৰ সৈতে যুঁজ দি আছে, মেডিচিনটো সময়ত নিদিলে তেওঁৰ মৃত্যু হ'ব পাৰে, মই মোৰ দেউতাক মৰিব নিদিওঁ, মই মেডিচিন লৈ যাম, তেওঁক খুৱাম আৰু তেওঁ আগৰ দৰে সুস্থ হৈ উঠিব। আপুনি জানেনে, দেউতাই যে মোক বহুত মৰম কৰে, মাৰ গালিৰ পৰা দেউতাই মোক সদায় বচায়। মাও বহুত ভাল, কিন্তু মোক অলপ গালি পাৰি থাকে,
ৰাতিপুৱাৰ পৰাই এফ এম ৰেডিঅ'ৰ দৰে ষ্টাৰ্ট হৈ যায়। মোৰ মাক যে কপালত ৰঙা ফুট আৰু শিৰৰ সেন্দুৰকণৰ সৈতে একেবাৰে হেমা মালিনী যেন লাগে। মই মাৰ কপালৰ সেন্দুৰকণ মচিব নিদিওঁ। মই দেউতাক মেডিচিন দিম, তেওঁ ভাল হ'ব। ডাঙৰ বেমাৰ হোৱা নাই নহয়, সাধাৰণ জ্বৰহে উঠিছে, এটা টেবলেট খালেই ভাল হৈ যাব। আমাৰ ঘৰৰ ওচৰত যে মেডিচিনৰ দোকান নাই, সেইবাবেহে মই দেউতাৰ মেডিচিন নিবলৈ ইয়ালৈ আহিছোঁ। আমাৰ ঘৰত ল'ৰাও নাই নহয়, নাই মানে আছে কিন্তু থাকিও নাই। সি চালা কুকুৰে ধনৰ লোভত বিক্ৰী গ'ল। তাৰ ধুনীয়া চেহেৰাটোৰ প্ৰেমত পৰিছিল কোনোবা ৰাজকুমাৰী, আৰু সেই ৰাজকুমাৰীক বিয়া পাতি সি ঘৰ যোৱাই হৈ গ'ল। পাহৰি গ'ল তাক জন্ম দিয়া পিতৃ মাতৃক। সেইকাৰণে ময়ে মা দেউতাৰ বাবে ল'ৰা ছোৱালী দুয়োটাই। নাই নাই, মই ল'ৰা নহয়। মই ল'ৰা হোৱা হ'লে মোৰ দেহৰ কেঁচা মাংস সিহঁতে কামুৰি কামুৰি নাখালে হয়। মোৰ ভুল এইটোৱেই যে মোৰ দেহৰ গঠন পুৰুষৰ দৰে নহয়। মোৰ ভুল এইটোৱেই যে মই এগৰাকী নাৰী। মোৰ দেহৰ সৈতে খেলি তৃপ্তি লৈছিল সিহঁতে। ঐ, কোন আছ? মোক বচা! ইহঁতে মোৰ বুকুৰ কোমল মাংসত ভোকাটোৰ পশুৰ দৰে কামুৰিছে। মোক এৰি দিয়ক, মোৰ দেউতাৰ বহুত জ্বৰ উঠিছে। এই টেবলেটটো দিব নোৱাৰিলে তেওঁ মোক এৰি গুচি যাব। মই হাতযোৰ কৰিছোঁ, মই ভৰিত ধৰিছোঁ, মোক যাবলৈ দিয়ক। মোক মোৰ দেউতাৰ পৰা আঁতৰাই নপঠাব, মোৰ মাৰ কপালখন সুদা নকৰিব, মোক যাবলৈ দিয়ক। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি দিব। আজিলৈ এৰিলোঁ। আগলৈ ঠিক এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ওপৰত আপোনালোকক আকৌ লগ পাম। সো বাই বাই, টেক কেয়াৰ, ধন্যবাদ, জয় আই অসম।